দুর্নীতি দূর করিম আর খেয়াল খেলিম সিংহ হয়ে একটা জন্ম হয়ে আইসো পুনর এই যুগ খেয়াল খেলিম সালাকি খেলিম দুর্নীতি খেলিম স্বার্থবাদী খেলিম রাইজক উদ্ধার করিম। চাও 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 কোৰ পৰা আহিলে আপুনি? মই এতিয়া বৰ্তমান আমি মই নহয় আমি হয় গহপুৰ খৰেঙি বৰঘুৰি হয় তাৰ পৰা আহি আছোঁ। বৰ্তমান মোৰ গড়চেপা গাঁৱলৈ আহিছোঁ। এজন মোৰ লগৰ যুৱক ভাইটি আছে, সিদিনাখন আহি ইয়াত ভিডিঅ' কৰি থৈ গৈছোঁ। ক'ত যাব মানে ককা মোকে বিচাৰি আহিছিলে। ককা মোক বিচাৰি অহাৰ কাৰণটো মই আপোনালোকক কৈ আছোঁ। তো আমাৰ চেনেলটো মানে ককাই আৰু মই যিটো চেনেলত ভিডিঅ' বনাই থাকোঁ সেই চেনেলটো মানে আমাৰ মনিটাইজ হ'ল। তো ভাল কংগ্ৰেচুলেশ্যন। তো আপোনালোকৰ আশীৰ্বাদত চাগে আমি ইমানখিনি আগবাঢ়িব পাৰিলোঁ। তো আৰু এনে আপোনালোকে এনেকৈ মৰম দি গ'লে আমি আৰু আগবাঢ়ি যোৱাৰ এটা সুবিধা পাম। তো কি ক'ব সকলোকে আপুনি? নমস্কাৰ সকলো ৰাইজৰ শ্ৰী চৰণত অপ্ৰাণ কৰিছোঁ, পদত ধৰা আশীৰ্বাদ তুলি লৈছোঁ। আমি যি কাৰ্যত আগবাঢ়িছোঁ এই পোনাপয়টোৰ লগত লৈ ৰাইজে যাতে আশীৰ্বাদ দি কৃপা কৰি যাতে আমাক আৰু এই ল'ৰা পোৱালীটোক উদ্ধাৰ কৰে, সকলোৱে সহায় কৰে। ককা আৰু মোৰ ভিডিঅ' চাই মানে কি বহুতে কমেণ্ট কৰি থাকে, ককা ভিডিঅ' লাগে, ককা ভিডিঅ' লাগে, ককা ভিডিঅ' মানে মই কি লৈ আহি থাকোঁ। আৰু ককা মানে এইকেইদিন ভিডিঅ' দিব পৰা নাই, মেইন কথাটো ককা বেমাৰত পৰিছিলে ন, ককা ককা বেমাৰত পৰিছিলে আৰু যেন তেনেকৈ ককা অলপ ভাল হৈছে। তো আমাৰ ঘৰত আজি মানে কি আহি ওলালে আৰু ওলাও মাত্ৰ কি মই কি অলপ ফুৰিবলৈ লৈ আহিলোঁ। তো আমাৰ ফিল্ডবিলাক দেখাব আনিলোঁ ককাক। তো কেনেকৈ লাগিছে ফিল্ডবিলাক? একদম বঢ়িয়া, এনে সুন্দৰ জেগা, জলসিন্ধু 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 বান বিধ্বস্ত স্ব অঞ্চল দেখিবলৈ ইমান ধুনীয়া, ইমান সুন্দৰ, এনেকুৱা একোডোখৰ জেগা, এনেকুৱা একোডোখৰ ফিল্ড চাবলৈ ভাগ্য লাগিব। মাছো আছে দেই। আৰু মানে কি আমি এটা একদম দেখাব গৈ আছোঁ। আমি ইয়াতে আহিছিলোঁ আৰু মানে ভিডিঅ' কৰিম বুলি আৰু ককাকো মানে লৈ আহিছিলোঁ দেখাবলৈ। তো মানে মই এটা দেখাই আছোঁ মাছ, মানে কি য'ত আহিছোঁ মানে মাছৰ পৰা উজান সুধিছে দেখাই আছোঁ, বলক আহক। মাছ মানে আপোনালোকক মাছ দেখাই আছোঁ, ককা আহক, নামি আহক। নাম মাছ চাবলৈ মন নাই নেকি আপোনাৰ? তুমি উঠাই নাই না, মই ক'বহে লাগিছে, ককা আহিব নোৱাৰিব আচলতে, মানে কি জেগাটো দেখিছেনে, তো মাছ দেখাই আছোঁ মই আপোনালোকক, বলক। নাই ন, অলপ আগত আছিলে মাছ, ওলাব এইখিনিতে আছে ৰ। তো মানে কি মাছ দলঙৰ তলত নামিছোঁ আৰু মাছ দেখাবৰ কাৰণে ৰখিব দেই। তো দলঙৰ তলত মানে কি ইয়াতে পুৰা বহুত মাছ ওলাই আছিলে, চাব পানীত মাছেই মাছ আছিলে, কিন্তু এতিয়া বৰ্তমান মানুহৰ কাৰণে ভয় খাই গ'ল চাগে। গুচি গ'ল না? তো মানে কি মানুহ আহি যোৱাৰ কাৰণে ভয় খাই গুচি গ'ল মাছটো? নাই, বহুত আছিলে মাছ, এইখন মানে গোটেই মাছেই মাছ আছিলে, মাছেই মাছ মানে গোটেই মাছ হৈ আছিলে, গোটেই পকোলা হৈ গৈছিলে। আৰু এটা ভাল খবৰ মানে কি আমাক দুইজনকে আৰু দুই মানে কি আৰু এটা ষ্টুডিঅ'ত মাতিছে সাক্ষাৎকাৰ ল'বৰ কাৰণে। ককা ককাইটো গম নাপায় সেইটো কথা, মোক ফোন কৰিছিলে পৰহি দিনাখন যে ককাকে মোক এই ষ্টুডিঅ'ত মাতিছে, আমাৰ পৰা কিবা চাগে ল'ব। তো ককা যাবনে নাযায় ষ্টুডিঅ'ত? ষ্টুডিঅ'ত হয় যাব লাগিব, হয় পৰ্যায়ৰ ৰাইজক এই প্ৰতিদান দিব লাগিব। ৰাইজক আপুনি কি ক'ব? ৰাইজক হয় পৰ্যায়ত চৰণত পৰি যিখিনি দুৰ্নীতি যিখিনি অনীতি সেইখিনি ৰাইজক লৈ পিতা মাতাক লৈ দুৰ্নীতি দূৰ কৰিম আৰু খিয়াল খেলিম সিংহ হৈ এটা জন্ম হৈ আহিছোঁ পুনৰ এই যুগত। খিয়াল খেলিম চালাকি খেলিম দুৰ্নীতি খেলিম স্বাৰ্থবাদী খেলিম ৰাইজক উদ্ধাৰ কৰিম। ৰাইজ উদ্ধাৰ হ'ব লাগিব, এই চালাকি বাজি এই ঘেঙী আমি ৰাইজৰ খুন খোৱা ৰাইজৰ তেজ খোৱা সপাত বহিষ্কাৰ হ'ব লাগিব, পৰ্যায়ৰ শান্তি হ'ব লাগিব, জয় আই অসম। ককা সিদিনাখন মহিম খুৰা আমাৰ ঘৰত আহিছিলেতো, আপোনাকো মানে কি সন্মান জনালে, আপোনাৰ লগত ভিডিঅ' বনালে, তো আপোনাৰ বোলে খং কৰি দিছিলে আৰু কিবা নিউজৰ আগত মহিম খুৰাৰ বিষয়ে কিবা কৈছে, তো তেওঁ বেয়া পাইছে অলপ, তো তেওঁৰ বিষয়ে কিবা ক'ব নেকি? আজি তেওঁৰ নাম কি মহিম উপাধি কি বৰুৱা, মহিম বৰুৱা, হয় তেওঁক মই প্ৰাৰ্থনা জনাইছোঁ, তেওঁক মই সেৱা জনাইছোঁ, হয় যি ধৰণে ভিডিঅ' কৰিছে গোটেই ৰাইজ এঘৰ গৃহস্থী গোটেই ৰাইজ তেওঁ গাড়ী ৰঙা গাড়ী লৈ ভিডিঅ' কৰিবলৈ আহিছে, তেওঁ যি ধৰণে ভিডিঅ' কৰিছে তেনেকৈ নহয়।
মন্দি কিজন আহি আছে কিবা কব নেকি নমস্কার হ্যালো নমস্কার আ ভয় কিবা সুধিব আছে নেকি ককাক কি হৈছে কি হৈছে ককাক চিনি পাইছে আপোনাক কিবা সোধা জানো কি প্ৰশ্ন সোধা স্কুলৰ বিষয়লৈ সোধা বিদ্যালয় শিক্ষা শিক্ষা শিকানৰ সোধা কিবা সুধিব স্কুলৰ বিদ্যালয় শিকানৰ সোধা উত্তৰ পাবা কিবা সুধিবা যদি সোধা যি নেকি স্কুলৰ শিক্ষা দীক্ষা আৰু স্কুলৰ পৰিৱেশ সোধা কি আহে তাকে সোধাচোন উত্তৰ পাই যাবা এই ক্লাছ কৰিছ নেকি তহঁতি শিক্ষা শিকানৰ মা চাই থাকোঁতে চাই থাকোঁতে আমাৰ চেনেলটো মনিটাইজ হৈ গ'ল আৰু বহুত কম সময়ৰ ভিতৰতে আমাৰ চেনেলটো মনিটাইজ হৈ গ'ল আৰু সেয়া মনিটাইজ হৈছে কেৱল আপোনালোকৰ কাৰণে আপোনালোকৰ মৰম চেনেহৰ কাৰণে ন তো আপোনালোকে বহুত মৰম দিছে আৰু আপোনালোকৰ কমেণ্টবিলাকে বহুত উৎসাহিত কৰে তো ককাৰ ভিডিঅ'বিলাক মানে কি এনেকৈ পাই গৈ থাকিবলৈ তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু সদায় এনেকৈ আমাৰ ভিডিঅ'বিলাক পাই গৈ থাকিব ককা তো কি ক'ব আপুনি ৰাইজক এই আমাৰ যিবিলাক ভিডিঅ' আমি কৰি গৈ আছোঁ ৰাইজৰ কাৰণে সত্য অসত্য ৰাইজে বিচাৰ কৰি ধৰ্ম অধৰ্ম ৰাইজে বিচাৰ কৰি যাতে আমাৰ চেনেলবিলাক আমাৰ ভিডিঅ'বিলাক ৰাইজৰ চৰণত পৰি যাতে আমাক আগবাঢ়ি যাবলৈ পৰ্যায় যাতে শক্তি দিয়ে পৰ্যায়ৰ সেৱা মই জানি লৈছোঁ আমাক যাতে শক্তি দিয়ে আগবাঢ়ি যাবলৈ শক্তি দিয়ে আৰু মানে কি ককাক লৈ বহুতে বহুত ভিডিঅ' বনায় ককাক সেই ভিডিঅ' বনোৱাৰ সময়তহে ককাক চিনি পায় আৰু ভিডিঅ' বনাই যেতিয়া ভিউজ চিউজ লাগে তেতিয়া ককাক কোনে চিনি নাপায় কিন্তু বহুতে বহুত ক্ষেত্ৰতে হৈ গৈছে অসমৰ বহুত কেইজন ইউটিউবাৰ ককাক লৈ পেলাই ভিডিঅ' বনাইছে ককাক লৈ ভিউজ পাইছে তো ককাক সেই ভিউজ পোৱাৰ পিছত ককাক কিন্তু পাত্তা নিদিয়ে তো কি ক'ব আপুনি সেইবিলাকক তেওঁলোকক হয় মই গালি নাপাৰোঁ বেয়া প্ৰশংসা নকৰোঁ তেওঁলোকক মই ধন্যবাদ দিছোঁ ইয়াৰ মাথা ক্ষতি কৰি ইয়াৰ মাত ক্ষতি কৰি চাউণ্ডবক্স ক্ষতি কৰি ভিডিঅ' কৰে ভিডিঅ' কৰি নিয়ে এৰি দিয়ে আৰু কি কৰে মই নাজানো তাৰপিছত কি কৰে এই যিজন মানুহে ভিডিঅ' আৰম্ভ কৰে ভিডিঅ' জন্ম কৰে দেশৰ কথা কয় তেওঁক পাহৰি পেলায় পিছত তেওঁ গুৰিলে বিচাৰি নাযায় আৰু মানে কি আমি এতিয়া সন্ধিয়া হ'ল তো ঘৰো যাবলৈ হৈ গ'ল কাৰণ দেখিছে নহয় বেলিটো পৰি গ'ল আমি ঘৰ যাম তো ঘৰ যোৱাৰ আগতে মই কেইটামান কথা কৈ যাওঁ তো মানে কি ককা আৰু আমি এখন শ্বৰ্ট ফিল্ম বনোৱাৰ কথা চিন্তা কৰি আছোঁ আমাৰ লগত অমৰনাথ থাকিব তো আমি সকলোৱে মিলি এখন শ্বৰ্ট ফিল্ম বনাম তো আপোনালোকৰ মাজলৈ সোনকালে মুক্তি দিয়া এটা পদক্ষেপ লৈছোঁ ন সোনকালে মুক্তি দিব পাৰিম তো আজি তাকে কৈ সামৰণি মাৰিলোঁ মানে কি দেখিছ সন্ধিয়া হৈ গৈছে বোলে পুৰা সন্ধিয়া আন্ধাৰ হৈ গ'ল তো এতিয়া যাওঁ।